তুলসী হৈছে এবিধ ৰামবাণ ঔষধ। এই তুলসী পাউডাৰত কিমান উপকাৰী গুণ আছে আমি জানো। লগতে তুলসীয়ে কি কি বেমাৰ নিৰ্মূল কৰিব পাৰে সেয়াও আমি জানো। গতিকে আজিৰ ভিডিঅ'টোত আমি ইয়াকে আলোচনা কৰিম যে তুলসী চাহৰ বা তুলসী চাহ খালে আমি কি কি গুণ লাভ কৰিব পাৰোঁ। আৰু আপোনালোকে তুলসী পাতৰ যদি বিভিন্ন উপকাৰী গুণৰ বিষয়ে জানিব পাৰে তেন্তে ডেছক্ৰিপশ্যনত লিংক আছে, তাত ক্লিক কৰিলেই তুলসী পাতৰ বিভিন্ন উপকাৰী গুণৰ বিষয়ে জানিব পাৰিব। তুলসী হৈছে এটা পদাৰ্থৰ ভিতৰত এক, কাৰণ ইয়াত শক্তিশালী এণ্টিঅক্সিডেণ্ট সমিল হৈ আছে, যিয়ে আপোনাৰ ৰক্তচাপ আৰু কলেষ্ট্ৰলৰ স্তৰটোক নিয়ন্ত্ৰণত ৰাখিবলৈ সহায় কৰে। তুলসী চাহ খালে ব্লাড প্ৰেছাৰ কণ্ট্ৰলত থাকে আৰু তুলসী চাহ সেৱন কৰিলে আপোনাৰ পাচন তন্ত্ৰৰ স্বাস্থ্যৱান কৰি ৰখাত সহায় পোৱা যায়। আমাৰ সকলোৰে টোপনি নহা সমস্যা আছে নহয়নে বাৰু? এই টোপনি নহা অনিদ্ৰা সমস্যা দূৰ কৰিবলৈ হ'লে আপোনাক একাপ তুলসী দিয়া চাহৰ নিতৌ প্ৰয়োজন হ'ব। যদি এই বেমাৰত ভুগিছে তেন্তে তুলসী দিয়া চাহকাপ নিতৌ খাবলৈ সেৱন কৰক। তাৰোপৰি তুলসীয়ে আমাৰ শৰীৰৰ বিভিন্ন সমস্যা বা বেমাৰ দূৰ কৰাত সহায় কৰে।